গুৱাহাটীত এখন নদী বইছে, কিন্তু এইখন মহাবাহু ব্ৰহ্মপুত্ৰ নহয়। রাজ্যজুড়ি নেৰানেপেৰা বৰষুণৰ পিছতো একেই গতিত বৈ আছে ব্ৰহ্মপুত্ৰ। কিন্তু দেখুৱাব বিচাৰিছো মহানগৰীৰ ৰাজপথেৰে বৈ যোৱা এখন নদী। এই পথছোৱা ভেটাপাৰা, হাতীগাঁও আৰু গণেশগুৰি সংযোগী। পিছে এতিয়া এই পথত একাঠো পৰ্যন্ত পানী। সেয়ে ৰাইজে কৈছে এয়া পথ নহয়, নদীহে। লেতেৰা, দুৰ্গন্ধৰে ভৰা আৰু কদৰ জমা এখন নদী। পুনৰ কৃত্ৰিম বানৰ কবলত গুৱাহাটী। একাঠো পৰ্যন্ত পানীত ডুবিছে মহানগৰবাসী। বিগত 4-5 দিন ধৰি একে অৱস্থা গুৱাহাটীত। চৰকাৰে উন্নয়নৰ নদী বোৱাই দিয়া স্মাৰ্ট চিটি গুৱাহাটীত এতিয়া নলা, নৰ্দমা আৰু বৰষুণৰ পানীৰেহে নৈ বৈছে। মহানগৰীৰ হাতীগাঁও, চানমাৰী, ৰুক্মিণীগাঁও, অনিলনগৰ, নবীন নগৰকে ধৰি বিস্তীৰ্ণ এলেকাত হৈছে কৃত্ৰিম বান। বিপৰ্যস্ত হৈ পৰিছে জনজীৱন। কি কম আৰু, উপায় নাই। এইয়া বাচ্চা ডাঙৰ কোলাত লৈ আহিব লগা হৈছে। এয়াই আৰু, সদায় আজিৰ বুলি নহয়, সেয়াই আৰু। হয়, চৰকাৰে চকু কাণ দিব লাগে। আকৌ এই অকণমানি অকণমানি ল'ৰা ছোৱালীবোৰ এইপিনে অহা যোৱা কৰে, তেওঁলোকে এইফালে চকু দিয়ক। সদায় পানী হয়, এতে মানে অলপ বৰষুণ হোৱাৰ লগে লগে পানী এনেকুৱা হৈ যায়। মানুহবিলাকতো মানে দিগদাৰি হৈ আছে, মানে মানুহবিলাক কেনেকৈ ঘৰৰ পৰা ওলাব নোৱাৰে, ঘৰৰ ভিতৰত পানী সোমাই যায়। পুৱাৰ ভাগতে স্কুল কলেজলৈ ওলাই অহা শিক্ষাৰ্থীসকলৰ লগতে অফিচ কাছাৰলৈ যোৱা কৰ্মচাৰী পৰিছে বিপাঙত। বহুত অসুবিধা হয়, পানী দেখিছেই নহয়। এইটো সমস্যাৰ সমাধান লাগে আৰু। আমাৰ স্কুলত আহিছোঁ, এইখন স্কুলতে কাম কৰোঁ মই, সিজুবাৰী এল পি। তাতেওতো বহুত পানী হৈ যায়, স্কুলত পানী, ৰুমত পানী সোমাই যায়। যেতিয়া পানী সোমালেতো ক্লাছৰ দিগদাৰেই হয়, ল'ৰা ছোৱালীবিলাকৰ অসুবিধা হয়, টিচাৰবিলাক অহাত অসুবিধা হয়। তথাপিও আৰু আহিবতো লাগিবই, আহিছোঁ আৰু। স্কুলত ইমান কষ্টকৈ গ'লোঁ, ল'ৰা ছোৱালীক স্কুল থ'বৰ কাৰণে কষ্ট হয়। প্ৰশ্ন হয়, কেতিয়ালৈ কৃত্ৰিম বানমুক্ত হ'ব গুৱাহাটী? যদি গুৱাহাটীক বানমুক্ত কৰিবই নোৱাৰে, তেন্তে কিয় মিছা প্ৰতিশ্ৰুতিৰে ৰাইজৰ বাহ বাহ লয় জনপ্ৰতিনিধিয়ে? ভিডিঅ' জাৰ্ণেলিষ্ট ময়ূৰৰ সহযোগত গুৱাহাটীৰ পৰা কৌশিক তালুকদাৰৰ ৰিপৰ্ট, এনকেটিভি প্লাছ।